তো গাইজ আপুনি এতিয়াও পেটিএম গুগল পে পৰা মোবাইল ৰিচাৰ্জ কৰে নেকি যদিহে কৰে আজি প্ৰায় বাদ দিয়ক মানে আপুনি চাব আপুনি যদি পেটিএম গুগল পে পৰা মোবাইল ৰিচাৰ্জ কৰে আপুনি এক্সট্ৰাকে পইচা দিব লাগে মানে আপুনি 299 টকা এটা যদি ৰিচাৰ্জ কৰে চাব আপুনি তাত 300 ওপৰ মানে টকা আমি পে কৰিব লাগে কিন্তু আজি আপোনালোকৰ কাৰণে এটা এনেকুৱা এপ আনিছো য'ত আপুনি উল্টাই পইচা ঘূৰাই পাব তো আপুনি কিদৰে ৰিচাৰ্জ কৰিব কিদৰে এপটো ডাউনলোড কৰিব সকলোখিনি জানিবৰ কাৰণে ভিডিঅটো শেষলৈকে চাব তাৰ কাৰণে ভিডিঅটো আৰম্ভ কৰিছো বন্ধু বান্ধৱীসকল তাৰ কাৰণে মোৰ ডেসক্ৰিপচনত এটা লিংক পাই যাব তাত আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ গুগল প্লে ষ্টৰত লৈ আহিব আপুনি এপ এটা পাই যাব যিটো এপ হৈছে আপোনাৰ ইজি পেমেন্ট মই দেখুৱাই দিছো আপোনালোকক এটো আপুনি ডাউনলোড কৰি ল'ব আপুনি প্লে ষ্টৰৰ পৰা ডাইৰেক্ট ডাউনলোড কৰিব পাৰে কিন্তু আপুনি যদি ডাইৰেক্ট প্লে ষ্টৰৰ পৰা ডাউনলোড কৰে যিখিনি কমিশন আপুনি নাপাব পাৰে সেইকাৰণে আপুনি মোৰ ডেসক্ৰিপচনত থকা লিংকৰ পৰা ডাউনলোড কৰিব তেতিয়া আপুনি কমিশনখিনি পাব ইয়া ডাউনলোড হোৱাৰ পিছত আপুনি ওপেন কৰিব তো মই A to Z দেখাই যাম আপুনি কিদৰে এটা একাউন্ট বনাব বা কিদৰে ৰিচাৰ্জ কৰিব তাৰ কাৰণে ভিডিঅটো শেষলৈকে চাব তাৰপিছত আপুনি নেক্সট কৰি যাব তাৰপিছত গেট ষ্টাৰ্ট টু ক্লিক কৰিব এতিয়া আপোনাৰ যেটো মোবাইল নম্বৰ আপুনি ইয়াত দি পেলাই আপুনি গেট OTP কৰিব তাৰপিছত আপোনাৰ মোবাইলত এটা OTP আহি যাব OTP টো ইয়াত ফিল কৰি দিব ফিল কৰাৰ পিছত আপুনি এটা এলাউ কৰিব এতিয়া আপুনি ইয়াত আপোনাৰ ফুল নেমটো ইয়াত দি ল'ব দিয়াৰ পিছত আপুনি ইয়াত ইমেইল আইডি দিবও পাৰে বা আপুনি নিদিবও পাৰে আপোনাৰ কথা তাৰ পিছতে আপুনি ইয়াত আপুনি এটা পিন বনাই ল'ব তো পিনটো বনোৱাৰ পিছত আপুনি সাবমিট কৰি দিব তাৰ পিছত আপুনি ইয়াত আপোনাৰ ফিংগাৰটো মানে এলাউ কৰিব পাৰে যাতে আপোনাৰ ফিংগাৰ দি পেলাই এপটো খুলিব পাৰে মই এটা নকৰো আপোনালোকে কৰি ল'ব এতিয়া আপুনি ইয়াত সিম্পল আপুনি ইয়াত এপটো দেখিছে সম্পূৰ্ণ খোল খাই গৈছে আপুনি ইয়াত কি সুবিধা পাব মই এফালৰ পৰা কৈ যাওঁ মোবাইল ৰিচাৰ্জ তাৰপিছত পোষ্টপেড মোবাইল ৰিচাৰ্জ তাৰপিছত আপোনাৰ DTH ৰিচাৰ্জ ইলেক্ট্ৰিচিটি বিল ফাস্টেগ গেছ সিলিন্ডাৰ ক্ৰেডিট কাৰ্ড আৰু বহুতখিনি সুবিধা পাব আপুনি এটা চাব পাৰে তাৰ লগতে আৰু তলতো আৰু কিছুমান অপচন আছে যিবিলাক আপুনি তাৰপা আপুনি পইচা উপাৰ্জন কৰিব পাৰে যদিহে আপুনি গিফট কাৰ্ড দিয়ে গুগল প্লে তাৰপা আপুনি পইচা পাব তাৰপিছত আপুনি ইয়াত Amazonৰ পৰা পাব মানে ইয়াত বহুত ধৰণৰ কিছুমান অফাৰ আছে আপুনি ব্যৱহাৰ কৰি চাব পাৰে তো গাইস প্ৰথমতে আপোনালোকক মই ইয়াত কমিশন দেখাই লওঁ আপুনি কিমান কমিশন পাব ৰিচাৰ্জ কৰিলে তাৰ কাৰণে আপুনি ওপৰৰ ফালে দেখিব এটো কমিশন চাৰ্ট হেতু আপুনি ক্লিক কৰি দিব তো ক্লিক কৰাৰ পিছত দেখিছে আপুনি ইয়াত লিখা আছে এয়াৰটেলত আপুনি 1% কমিশন পাব যদি আপুনি BSNL মোবাইল ৰিচাৰ্জ দিয়ে তো বহুতখিনি পাব 5% VI পাব আপুনি 3.30% জিঅ'ত অলপ কম আছে আপোনাৰ 0.60% জিঅ'ত অলপ কম আছে হলো আপুনি উল্টাই পইচা পাব যি কি নহওক তললে চাব মই দেখাই দিছো ইয়াত আপোনাৰ যদি DTH ৰিচাৰ্জ কৰে তাত কিন্তু বহুত ভাল আপোনাৰ কমিশন দি আছে মানে আপুনি টিভি ৰিচাৰ্জ কৰিলে ডিশ টিভিৰ কাৰণে আপোনাৰ 3.25% টাটা স্কাইটো দিছে আপোনাৰ 3.20% মানে বঢ়িয়া আপোনাৰ কমিশন আছে যদি আপুনি টিভি ৰিচাৰ্জ কৰে তাৰপিছত তলফালে যদি চাই আপুনি ইয়াত আৰু বিভিন্ন আছে দেখিছে বিল পেমেন্ট আছে আদাৰ সাৰ্ভিস সকলোখিনিতে আপুনি কমিশন পাব তো ইয়াতে আপুনি ইলেক্ট্ৰিচিটি বিল যদি ৰিচাৰ্জ কৰে তাৰ কাৰণেও আপুনি ইয়াত কমিশন পাব এতিয়া মই আপোনালোকক ৰিচাৰ্জ কিদৰে কৰিব দেখাওঁ তাৰ কাৰণে আপুনি ইয়াত যেটো লিখা আছে আপোনাৰ প্ৰিপেড ৰিচাৰ্জ হেতু আপুনি ক্লিক কৰিব এতিয়া আপুনি ইয়াত আপোনাৰ মোবাইল নম্বৰটো দি ল'ব মই দেখুৱাবৰ কাৰণে মই মোবাইল নম্বৰ এটা দি লৈছো মোবাইল নম্বৰটো দিয়াৰ পিছতে আপুনি সকলোখিনি ইয়াত দেখি যাব সিলেক্ট হৈ আছে এতিয়া আপুনি ইয়াত আপোনাৰ ভিউ প্লেনটো ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াত সকলোখিনি পাই যাব আপোনাৰ কিমান টকা আপুনি ৰিচাৰ্জ কৰিব পাৰে মই ওপৰতে আপোনাৰ সিলেক্ট কৰি দেখাই দিছো সিলেক্ট কৰাৰ পিছতে আপুনি ইয়াত দেখিছে তলফালে লিখা আছে প্ৰসেস টু পে হেতু আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনাৰ যেটো পিন দিছিলে পিনটো ইয়াত ক্লিক কৰি দিব ক্লিক কৰি আপুনি শুদ্ধ চিনটো ক্লিক কৰিব এতিয়া ইয়াত লিখা আছে পে টু প্ৰসেস তো আপুনি ইয়াত দেখিছে আপুনি ইয়াত কিমানখিনি কমিশন পাইছে মানে আপুনি কৰিব 299 কিন্তু আপুনি পে কৰিব লাগিব 298 হেতু আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি ইয়াত আপোনাৰ পেটিএম হওক
বাজাজ পে হওক বা যিকোনো ইউপিআই এপত আপুনি ক্লিক কৰি আপুনি সহজতে ৰিচাৰ্জ কৰিব পাৰে মানে কোনো ৱালেটত ভৰাব নালাগে ডাইৰেক্ট আপুনি পেটিএম গুগল পে সকলো দ্বাৰা আপুনি ইয়াত ৰিচাৰ্জ কৰিব পাৰে তো একে সহজ আপুনি ইয়াৰ পৰা ৰিচাৰ্জ কৰি চাব পাৰে একো অসুবিধা নাপায় আপুনি সহজতে ধুনীয়াকৈ আপুনি মোবাইল ৰিচাৰ্জ কৰিব পাৰিব তো তাৰ লগতে মই কওঁ আপুনি যদি ইয়াত ৰেফাৰ কৰে মানে আপোনাৰ ইয়াতে ৰেফাৰ অপশ্যন এটা পাব তাৰপৰা যদি আপুনি ৰেফাৰ কৰে তাৰপৰা আপুনি কমিশ্যন পাব 10টাক যদি ৰেফাৰ কৰে আপুনি 250 টকা আপুনি কমিশ্যন পাব তেনেদৰে আপুনি আপোনাৰ বন্ধুসকলক আপোনাৰ এইটো লিংকটো শ্বেয়াৰ কৰিব পাৰে শ্বেয়াৰ কৰাৰ পিছতো আপুনি মানে আপোনাৰ তাৰপৰা পইচা পাব আপুনি ৰেফাৰ কিদৰে কৰিব মই দেখাই দিওঁ তো ৰেফাৰ কৰিবৰ কাৰণে মাজত যিটো দেখাই আছে আপুনি গোলটো সেইটো আপুনি ক্লিক কৰি দিব তো ক্লিক কৰাৰ পিছত আপুনি ৰেফাৰ কোডটো আপুনি কপি কৰি দিব পাৰে নহয়তো আপুনি ইয়াতে যিটো শ্বেয়াৰ লিংক সেইটো আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ পিছতে আপুনি আপোনাৰ হোৱাটছআপ হওক যিকোনো ছ'চিয়েল মিডিয়া এপত গৈ পেলাই আপুনি শ্বেয়াৰ কৰি দিয়ক যে তেওঁলোকে যেতিয়া আপোনাৰ ডাউনলোড কৰিব বা তেওঁলোকে একাউণ্ট বনাব 10টাও যদি আপুনি ৰেফাৰ কৰে তেওঁলোকে যদি আপোনাৰ একাউণ্ট খোলে আপুনি 250 টকা নগদ পাব আপোনালোকে এনে ধৰণেও আপুনি পইচা উপাৰ্জন কৰিব পাৰে তো বন্ধু বান্ধৱীসকল আপোনালোকে ট্ৰাই কৰি চাব মোৰ ডেছক্ৰিপশ্যনতে লিংকটো আছে তাত ক্লিক কৰাৰ লগে লগে আপোনাৰ প্লে ষ্ট'ৰত যাব তাৰপৰা আপুনি এপটো ডাউনলোড কৰিব আপুনি এটা একাউণ্ট বনাই পেলাই ধুনীয়াকৈ আপুনি ৰিচাৰ্জ কৰি চাওক লগতে আপোনাৰ বন্ধুসকলকো দিয়ক তাৰপৰা আপুনি কমিশ্যন পাব ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব যদি চেনেলটো নতুন আছে ছাবস্ক্ৰাইব কৰি যাব এনেকুৱা ধৰণৰ দৰকাৰী ভিডিঅ' সদায় পাই থাকিব তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল তো আজিলৈ বাই বাই